নমস্কাৰ বন্ধুসকল মই আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল আজি মই ভিডিঅ'টোত দোকান বা ব্যৱসায়িক স্থানৰ বাস্তুৰ সম্পৰ্কে আপোনাৰ লগত আলোচনা কৰিম বন্ধুসকল যদি আপোনাৰ কোনো ব্যৱসায়িক স্থান বা আপোনাৰ কোনো দোকান আছে আৰু আপোনাৰ কাষৰ দোকানখনত আপোনাতকৈ বেছি বিক্ৰী হয় কিন্তু আপোনাৰ দোকানত ছেম একেবোৰ বস্তুৱে থাকে তাৰোপৰি আপোনাৰ দোকান আপোনাৰ কাষৰ দোকানতকৈ বহু পুৰণি তথাপি আপোনাৰ বিক্ৰী কমি আহিব ধৰিছে আপোনাৰ ওচৰলৈ গ্ৰাহক নোহোৱা হৈছে বা আপোনাৰ দোকানৰ পৰা বাকীকৈ বস্তু মানুহে লৈ যায় কিন্তু আপোনাক ঘূৰাই দিয়া নাম নলয় বা আপোনাৰ বাকীখিনি আপুনি ঘূৰাই পোৱাত অসুবিধাৰ সৃষ্টি হৈছে তেন্তে ইয়াৰ কাৰণ আপোনাৰ দোকানৰ বাস্তুদোষো হ'ব পাৰে সেইবাবে আজি মই ভিডিঅ'টোত দোকানৰ বাছটো কেনেদৰে আপুনি ঠিক কৰিব লাগে বা দোকানত বাস্তু নীতি নিয়মবোৰ কেনেদৰে আপুনি প্ৰয়োগ কৰিব লাগে সেই বিষয়ে আপোনালোকৰ লগত মই আলোচনা কৰিম বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালৈ মোৰ এটা অনুৰোধ যদিহে আপুনি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক যাতে এনেধৰণৰ ভিডিঅ'বোৰ মই আপোনাৰ বাবে লৈ আহিব পাৰোঁ বন্ধুসকল আপুনি এজন ভাল ব্যৱসায়ী হ'বলৈ হ'লে আপোনাৰ ওপৰত ঐশ্বৰীয় কৃপাদৃষ্টি থকাৰ উপৰিও পৰিৱেশৰ বা প্ৰকৃতিৰ যি পজিটিভ এনাৰ্জি আছে তাক আপুনি আহৰণ কৰিবই লাগিব নহ'লে আপোনাৰ ব্যৱসায়ত মন নবহিব আপুনি অধৰ্য হৈ পৰিব বন্ধুসকল আজি মই আপোনালোকলৈ বাস্তু অনুসৰি দোকান কেনেকুৱা হ'ব লাগে তাৰ বৰ্ণনা কৰিম আহক তেতিয়াহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল দোকান সদায় আয়তাকাৰ হ'ব লাগে বা বৰ্গাকাৰ হ'ব লাগে কেতিয়াও কোণিয়াকোণী বা ত্ৰিকোণ আকাৰৰ দোকান হ'ব নালাগে দোকানৰ আলমাৰি গধুৰ বস্তুবোৰ সদায় দক্ষিণ বা পশ্চিম ফালে ৰাখিব লাগে গধুৰ বস্তুবোৰ পূব বা উত্তৰ দিশত নৰখাটো ভাল কোঠাটোৰ উত্তৰ পূব কোণটোত এক ফুট হ'লেও খালী ঠাই ৰাখিব লাগে উত্তৰ পূব কোণতে আপুনি লক্ষী গণেশ বা যিকোনো ইষ্টদেৱৰ ফটো লগাই ৰাতিপুৱা গধূলি তাত ধূপচাকি জ্বলাওক দোকানত কেতিয়াও নিগনি পৰুৱা পঁইতাচোৰা মকৰা জাল জেঠী ইত্যাদিবোৰ বেছিকৈ হ'বলৈ নিদিব সময়ে সময়ে আপোনাৰ দোকানখন আপুনি চাফ চিকুণ কৰি ৰাখক পাৰিলে সপ্তাহৰ শনিবাৰৰ দিনা দোকান ভালদৰে চাফ চিকুণ কৰাৰ ব্যৱস্থা কৰক দোকানত সুগন্ধিত বস্তু ছটিয়াই ৰাখক যাতে গ্ৰাহকজনে দোকানলৈ আহি সুগন্ধ অনুভৱ কৰে বন্ধুসকল এতিয়া আমি জানো আহক কোনমুখী দোকান হ'লে কেনেকুৱা ধৰণৰ বস্তু নীতি আপুনি ব্যৱহাৰ কৰিব লাগে প্ৰথমে আলোচনা কৰোঁ আহক উত্তৰমুখী দোকানৰ বিষয়ে উত্তৰমুখী দোকানৰ গৰাকীজনে সদায় উত্তৰ পশ্চিম বা দক্ষিণ পশ্চিম দিশতে বহিব লাগে গৰাকীজনৰ চকী পশ্চিম দিশৰ বেৰৰ ফালে থাকিব লাগে অৰ্থাৎ পূবমুখীয়াকৈ বহিব লাগে অৱশ্যে দক্ষিণ পশ্চিম অৱস্থানত উত্তৰলৈ মুখ কৰি বহিব লাগে দোকানৰ সকলো লেনদেন পূবমুখীকৈ কৰা উচিত উত্তৰমুখী দোকানৰ সন্মুখৰ ভাগ বহলকৈ নিৰ্মাণ কৰিব লাগে দোকানলৈ অহা পথটো উত্তৰ পূব কোণত ৰাখিব লাগে যদিগৰাকীজনে পূবমুখীকৈ বহে তেন্তে তেওঁৰ কেচবক্সটো তেওঁৰ সোঁহাতে উত্তৰমুৱাকৈ ৰাখিব লাগে যদি উত্তৰমুৱাকৈ বহে তেন্তে তেওঁৰ কেচবক্সটো তেওঁৰ বাওঁহাতে পূবমুখীয়াকৈ ৰাখিব লাগে এতিয়া আলোচনা কৰোঁ আহক পশ্চিমমুখী দোকানৰ বাস্তুৰ বিষয়ে পশ্চিমমুখী দোকানত দোকানৰ গৰাকী সদায় দক্ষিণ পশ্চিম কোণত পূব বা উত্তৰমূয়াকৈ বহিব লাগে উত্তৰমুখীকৈ বহিলে কেচ বক্স সদায় গৰাকীৰ বাওঁহাতে আৰু পূবমুখীকৈ বহিলে কেচ বক্স সদায় সোঁহাতে থাকিব লাগে পশ্চিমমুখী দোকানৰ দুৱাৰ উত্তৰ পশ্চিম দিশত হ'লে ভাল উত্তৰ পূব কোণত ভগৱানৰ ফটো ৰাখিব লাগে এতিয়া আলোচনা কৰোঁ আহক দক্ষিণমুখী দোকানৰ বিষয়ে বাস্তুশাস্ত্ৰ অনুসৰি দক্ষিণমুখী দোকানৰ গৰাকীয়ে সদায় দক্ষিণ পশ্চিম কোণতে বহিব লাগে দক্ষিণ পশ্চিম কোণত পূব বা উত্তৰমূলকৈ বহিয়ে তেওঁ ব্যৱসায়িক বাণিজ্য চোৱা চিতা কৰিব লাগে পূবমুখীকৈ বহিলে কেচ বক্স সদায় সোঁহাতে আৰু উত্তৰমুখীকৈ বহিলে কেচ বক্স সদায় তেওঁৰ বাওঁহাতে থাকিব লাগে দক্ষিণমুখী দোকানৰ দুৱাৰ অগ্নিকোণত হ'লে ভাল ভগৱানৰ ফটো সদায় উত্তৰ পূৱ কোণতে ৰাখিব লাগে এতিয়া জানো আহক পূবমুখী দোকানৰ বিষয়ে পূবমুখী দোকানৰ বাবে গৰাকীৰ শ্ৰেষ্ঠ আসন হ'ল দক্ষিণ পূব বা দক্ষিণ পশ্চিম কোণ দক্ষিণ পশ্চিম কোণত বহাটোৱে সৰ্বশ্ৰেষ্ঠ যদি দক্ষিণ পশ্চিম কোণত বহিব নোৱাৰে তেন্তে আপুনি দক্ষিণ পূব পোনতো বহিব পাৰে কোনো কাৰণতে উত্তৰ পূব পোনত গৰাকীজন বহিব নালাগে উত্তৰমুখীকৈ গৰাকীজনে বহিলে কেচ বক্স সদায় বাওঁহাতে আৰু পূবমুখীকৈ বহিলে কেচ বক্স সদায় সোঁহাতে ৰাখিব লাগে ভগৱানৰ ফটো উত্তৰ পূব পোনত ৰাখিব লাগে পূবমুখী দোকানত উত্তৰ পূব পোনত দুৱাৰ থাকিলে শুভল পোৱা যায় এতিয়া বাস্তুশাস্ত্ৰ অনুসৰি দোকানৰ ব্যৱসায় বাণিজ্য বৃদ্ধিৰ কিছুমান বাস্তু টিপছ জানি লওঁ আহক দোকানত সদায় এখন দুৱাৰে থাকিব লাগে দুৱাৰখনৰ ওপৰত সুফল লাভ লিখি স্বস্তিক চিহ্ন ৰাখি ৰাখিব লাগে দোকানত পানী ফিল্টাৰ কুলাৰ ইত্যাদিবোৰ উত্তৰ পূব কোণতে ৰাখিব লাগে দোকানত এটা দুৱাৰডলি থাকিব লাগে দোকানত এখন আইনা উত্তৰ বা পূব দিশত এনেদৰে স্থাপন কৰিব লাগে যাতে গ্ৰাহকজনে আহি তেওঁৰ নিজৰ প্ৰতিবিম্ব দেখা পায় দোকানত সম্পূৰ্ণ বেপাৰ বৃদ্ধি যন্ত্ৰ পূব বা উত্তৰ দিশৰ ৱালত স্থাপন কৰিব লাগে দোকানৰ গৰাকীয়ে দোকানত বহি খোৱা লোৱা কৰিব নালাগে যদি আপুনি খোৱা লোৱা কৰে তেন্তে আপুনি এটা বেলেগ স্থান নিৰ্ণয় কৰি লোৱাটো উচিত দোকানত টিভি লগালে দক্ষিণ পূৱ কোণত অৰ্থাৎ অগ্নিকোণতে ৰাখিব লাগে দোকানত যদি ঘড়ী ৰাখে তেন্তে পূব বা উত্তৰ দিশৰ দেৱালত ৰাখিব লাগে কেতিয়াও ঘড়ী পশ্চিম বা দক্ষিণ দিশৰ ৱালত ৰাখিব নালাগে দোকানত ইলেক্ট্ৰিক বোৰ্ড সদায় দক্ষিণ পূৱ পোণত দেৱালত ৰাখিব লাগে নিজৰ কেচ বক্সত সদায় কোবেৰ যন্ত্ৰ ৰাখিব লাগে আৰু ৰঙা কাপোৰ তলত ৰাখিব লাগে আৰু কেচ বক্সত কেতিয়াও আপুনি খালী কৰি ৰাখিব নালাগে দোকানৰ এণ্ট্ৰি স্থানত যদি গছ বা ইলেক্ট্ৰিক সূতা থাকে তেন্তে তাক দূৰ কৰাৰ ব্যৱস্থা কৰক এনে কৰিলে আপোনাৰ দোকানৰ পথ বেট বুলি কোৱা হয় পথ বাধাৰ সৃষ্টি হয় আপোনাৰ গ্ৰাহক অহাৰ সংখ্যা লাহে লাহে কমি যাব ধৰে দোকানত সদায় লাইট কালাৰ ব্যৱহাৰ কৰিব লাগে যেনে বগা গোলাপীয়া ইত্যাদি কেতিয়াও ডাৰ্ক কালাৰ নীলা ৰঙা ইত্যাদিবিলাক কালাৰ কেতিয়াও দোকানত কৰিব নালাগে দোকানৰ ৱালত ক্ৰেক হ'লে বা ফ্ল'ৰবিলাক ভাগিলে সোনকালে তাক ৰিপেয়াৰিং কৰিব লাগে যদি আপোনাৰ গেলামাল বা গ্ৰ'চাৰী শ্বপ আছে তেন্তে নৰ্থ আৰু ইষ্ট অৰ্থাৎ পূব দিশত সদায় লাইট ৱেইট পাতল বস্তুবোৰ ৰাখিব যেনে বিস্কুট চকলেট কলম বহী শ্বেম্পু পাপৰ ইত্যাদিবিলাক ৰাখিব লাগে আৰু দোকানৰ উত্তৰ পূব কোণ অৰ্থাৎ নৰ্থ ইষ্টত পানীৰ আইটেমবোৰ ৰাখিব লাগে যেনেকৈ কল্ড ড্ৰিংক মিনাৰেল ৱাটাৰ বটল ইত্যাদিবিলাক ৰাখিব লাগে আৰু দক্ষিণ পূব অৰ্থাৎ অগ্নিকোণত হেয়াৰ অইল ড্ৰাই ফ্ৰুইটছ ঘি মিঠাতেল নাৰিকলৰ তেল জুইশলা চেম্পু ইত্যাদিবিলাক ৰাখিব লাগে ফ্ৰিজ সদায় ছাউথ ইষ্ট অৰ্থাৎ পূৱ অগ্নিকোণতে ৰাখিব লাগে আৰু দোকানৰ মধ্য যিটো স্থান থাকে সেই স্থানটো প্ৰায় খোলা ৰাখিব লাগে যদি খোলা ৰখাটো সম্ভৱ নহয় তেন্তে আপুনি পাতল বস্তুবোৰ তাত ৰাখিব লাগে আপোনাৰ দোকানত যদি চাটাৰ থাকে তেন্তে চাটাৰখনত খোলোতে মিলোঁতে বেছি চাউণ্ড কৰিব নালাগে যদি বেছিকৈ চাউণ্ড কৰিছে তেতিয়াহ'লে তাক আপুনি গ্ৰীচ লগাই বা তেনেকুৱা তেল জাতীয় পদাৰ্থ লগাই তাক আপুনি চাউণ্ডটো কম কৰাৰ ব্যৱস্থা কৰক পাৰিলে স্নান কৰিহে আপুনি ব্যৱসায়িক স্থানত বহাটো নিয়ম কৰিবলৈ আৰম্ভ কৰক নহ'লে আপোনাৰ ব্যৱসায় বাণিজ্যত লোকচানো হোৱাৰ সম্ভাৱনা থাকে বন্ধুসকল এয়াই আছিল দোকানৰ বিষয়ে কিছুমান বাস্তু টিপছ আশা কৰোঁ আপোনাৰ ভিডিঅ'টো ভালে লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ